হঠাৎ মানে দেখা পালো কি মই গৈ তৰ্ক বিতৰ্ক গলো গৈ দেখা পাইছো কি সিহঁতে ইঞ্জেকশ্যন সিরিজ লৈ পেলাই গৈ তাতে ইঞ্জেকশ্যন সিরিজ পৰি আছে এতিয়া এজন ল'ৰা পলাল এজনক ধৰি মই মোৰ ঘৰ মুখত লৈ আহোঁতে সি মোৰ হাতত ব্লেড মাৰি দিলে কিন্তু স্কুটি নিব নোৱাৰিলে ব্লেড মাৰি দৌৰ মাৰিলে হঠাৎ মানে দেখা পালো কি মই গৈ তৰ্ক বিতৰ্ক গলো গৈ দেখা পাইছো কি সিহঁতে ইঞ্জেকশ্যন সিরিজ লৈ পেলাই গৈ তাতে ইঞ্জেকশ্যন সিরিজ পৰি আছে এতিয়া এজন ল'ৰা পলাল এজনক ধৰি মই মোৰ ঘৰ মুখত লৈ আহোঁতে সি মোৰ হাতত ব্লেড মাৰি দিলে কিন্তু স্কুটি নিব নোৱাৰিলে ব্লেড মাৰি দৌৰ মাৰিলে হঠাৎ মানে দেখা পালো কি মই গৈ তৰ্ক বিতৰ্ক গলো গৈ দেখা পাইছো কি সিহঁতে ইঞ্জেকশ্যন সিরিজ লৈ পেলাই গৈ তাতে ইঞ্জেকশ্যন সিরিজ পৰি আছে এতিয়া এজন ল'ৰা পলাল এজনক ধৰি মই মোৰ ঘৰ মুখত লৈ আহোঁতে সি মোৰ হাতত ব্লেড মাৰি দিলে কিন্তু স্কুটি নিব নোৱাৰিলে ব্লেড মাৰি দৌৰ মাৰিলে